নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বিগবাস্কেটৰ ফালৰ পৰা ইয়াতে পোষ্ট মুকলি কৰিছে ব্ৰেন্ডিং এছ'চিয়েটৰ বিভাগত আৰু ইয়াৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন 12 পাছ বিচৰা হৈছে আৰু গ্ৰেজুৱেট সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফাৰেড পাই যাব ফেচাৰ সকলে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব মেল কেণ্ডিডেট সকলে আবেদন কৰিব লগতে দুচকীয়া বাহন থকা সকলে প্ৰিফাৰেড পাই যাব ফিল্ড বেছ ব্ৰেন্ডিং ৰুল নেট চেলাৰী 14000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব এই জবটো কৰাৰ বাবদ তো যিসকল আগ্ৰহী হয় তেওঁলোকে অনলাইন যোগে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 আগষ্টলৈকে পোষ্টটোৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এখন গুগল ফৰ্ম আহি যাব ইয়াতে জবটোৰ বিষয়ে গোটেইখিনি ডিটেইলছ পাই যাব আৰু আবেদন কৰিবৰ কাৰণে তলতে যোনটো আপোনালোকৰ নেমটো ভৰাব দিয়া হৈছে প্ৰথম ইয়াতে ফুল নেমটো ফিল কৰিব তাৰ পিছতে আপোনালোকৰ যিটো এক্টিভ কন্টাক্ট নম্বৰ সেই নম্বৰটো ফিল কৰিব ইয়াৰ পিছতে কোৱালিফিকেশ্যনটো সিলেক্ট কৰিব কি কোৱালিফিকেশ্যন আপোনালোকে কৰিলে মাষ্টাৰ গ্ৰেজুৱেশ্যন 12 পাছ তো যিসকলে যিটো কোৱালিফিকেশ্যন কৰিলে ইয়াতে সিলেক্ট কৰিব তাৰ পিছতে জেন্ডাৰটো আপোনালোকৰ সিলেক্ট কৰিব মেল ফিমেল ইয়াৰ পিছতে আপোনালোকৰ দুচকীয়া বাহন আছে নে নাই যদি আছে ইয়েস কৰিব যদি নাই নো কৰিব ইয়াৰ পিছতে কাৰেন্ট লোকেশনটো ফিল কৰিব লাগিব তাৰ পিছতে আছে ইমিডিয়েট জয়নাৰ যদি আপোনালোকে ইমিডিয়েট জয়নিং কৰিব বিচাৰিছে ইয়েস দিব আৰু যদি ইমিডিয়েট জয়নিং কৰিব বিচৰা নাই তেনেহলে নো দিব ইয়াৰ পিছতে আপোনালোকৰ চেলাৰীটো খুদা হৈছে 14000 টকা ইন হেণ্ড চেলাৰী আপোনালোকক দিয়া হ'ব যদি হয় ইয়েস দিব আৰু যদি নহয় নো দিব এটা আপোনালোকৰ ৰিজিউমখন আপলোড কৰিব লাগিব যেটো আপোনালোকৰ 10 MB ভিতৰত হ'ব লাগিব আপোনালোকে 10 MB ভিতৰত এটা PDF ৰিজিউমখন বনাই ল'ব আপডেটেড ৰিজিউম আৰু এড ফাইলত গৈ আপোনালোকৰ যিটো ফাইলত ৰিজিউমখন আছে ইয়াতে আপলোড কৰি সাবমিটৰ ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅ'ৰ ডেসক্ৰিপচনত ইয়াৰ লিংকটো পাই যাব তাতে ডাইৰেক্ট ক্লিক কৰি ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব ইয়াৰ পিছতে সেকেন্ড 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্ৰী শংকৰদেৱ নেত্ৰালয় ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে কেচিয়াৰৰ বিভাগত দুটা পোষ্ট ইয়াৰ কাৰণে এমকম বিকম পাস হ'ব লাগিব সেকেন্ড পোষ্ট মুকলি কৰিছে একাউন্টেন্টৰ বিভাগত এটা পোষ্ট ইয়াৰ পিছতে আছে অপটোমেট্ৰিষ্টৰ বিভাগত তিনটা পোষ্ট আৰু প্ৰজেক্ট কাউন্সিলৰ বিভাগত এটা পোষ্ট এজ লিমিট নট এবভ 35 ইয়াৰ্স জবটোৰ কাৰণে যদি আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত আপোনালোকৰ আপডেটেড বায়োডাটা জমা দি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰিও পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা টেলিফোন নম্বৰ দিয়া হৈছে জবটোৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে 0361223344 আনটো হৈছে 228921 এই নম্বৰ কেইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব only shortlist candidate will be called for interview তো shortlist candidate সকলক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে পোষ্টৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভিভো মোবাইল কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে মাৰ্কেটিং অফিচাৰৰ বিভাগত লোকেল কেণ্ডিডেট সকলে আবেদন কৰিলে প্ৰিফাৰেড পাই যাব কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে ভালদৰে বা পঢ়ি চাই ল'ব এই জবটোৰ কাৰণে স্কিল বিচৰা হৈছে ৰিটেল এণ্ড ডিজিটেল মাৰ্কেটিং নলেজৰ ওপৰত স্কিল থাকিব লাগিব social media and meta ads understanding আৰু strong communication and coordination skill বিচৰা হৈছে তো জবটোৰ কাৰণে যদি আগ্ৰহী হয় এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে আগষ্ট 11 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বেনেলি গুৱাহাটী আপুনাৰ মটৰ্স তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা বেনেলি ডিলাৰৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে টেলিকলাৰৰ বিভাগত আৰু ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে
সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে মেল ক্যান্ডিডেট বিচাৰিছে ইমিডিয়েট জয়নাৰ সকলে প্ৰিফাৰেড পাই যাব জব লোকেশনটো মেনশন কৰি দিয়া হৈছে যি সকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লগতে এটা WhatsApp নম্বৰ দিয়া হৈছে 8474025341 এই নম্বৰটোৰ যোগেৰে WhatsAppত বায়োডাটা বা CV সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে SSB Skoda ডিলাৰশ্বিপৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে সেলস মেনেজাৰৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলস কনসালটেন্টৰ বিভাগত জব লোকেশনটো হৈছে নগাঁও এই পোষ্ট কেটা নগাঁৱত মুকলি কৰা হৈছে তো যি সকলে নগাঁও পোষ্ট বিচাৰি থাকে যদি আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যি সকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে জবটোৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব আপোনাৰ স্কোডা খানাপাৰা গুৱাহাটী 781029 তো ইয়াতে যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত গৈ আপোনালোকে ৱাক ইন ইন্টাৰভিউ দিব লাগিব ইন্টাৰভিউ যদি পাছ কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 আগষ্টলৈকে পোষ্ট কেটাৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেডিচিটি গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ল্যাব টেকনিচিয়ানৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰিছে ফ্লোৰ কোঅৰ্ডিনেটৰ তাৰ পিছতে আছে ষ্টাফ নাৰ্স ৰিসেপটনিষ্ট আৰু টেলিকলিং এক্সিকিউটিভ এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট সকলে প্ৰিফাৰেড পাই যাব লগতে যি সকল ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকেও এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি নেগেটিবল জব কেটাৰ কাৰণে যদি আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 8826294554 এই নম্বৰটোৰ দ্বাৰা WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা বা CV সেন্ড কৰিও জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে আগষ্ট 10 তাৰিখলৈকে পোষ্টসমূহ যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ষ্টেট ৰিসাৰ্চ চেণ্টাৰ আসাম পোষ্টটো মুকলি কৰা হৈছে অসমৰ ষ্টেট ৰিসাৰ্চ চেণ্টাৰৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰা হৈছে আউটৰিচ ওয়াৰ্কাৰৰ বিভাগত এটা পোষ্ট মেল ক্যান্ডিডেট বিচৰা হৈছে আৰু আউটৰিচ ওয়াৰ্কাৰৰ বিভাগত এটা পোষ্ট ফিমেল ক্যান্ডিডেট বিচৰা হৈছে টোটাল দুটা পোষ্ট মুকলি কৰিছে প্ৰজেক্টটো হৈছে TI project on HIV AIDS under Assam State AIDS Control Society নগাঁও ডিস্ট্ৰিক্টত এই পোষ্টটো মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা এই পোষ্ট কেটাৰ কাৰণে গ্ৰেজুৱেচন উইথ কম্পিউটাৰ নলেজ বিচৰা হৈছে লগতে হাই সেকেন্ডাৰী পাছ সকলে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স থাকিব লাগিব HIV AIDS ৰিলেটেড প্ৰগ্ৰামৰ ওপৰত স্যালাৰি আপোনালোকক দিয়া হ'ব জব কেটা কৰাৰ বাবদ 10500 টকা প্লাস টিএ পাই যাব 1500 টকাকৈ প্ৰতি মাহে জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই জব কেটাৰ বিষয়ে যদি আপোনালোকৰ কিবা সুধিব লগা আছে বা কিবা জানিব বিচাৰি ইয়াতকৈ অধিক তো তাৰ বাবে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9864079214 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 আগষ্টলৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰচেষ্টা মাল্টিপাৰপজ কোঅপাৰেটিভ সোসাইটি অসম লিমিটেড এটা কোঅপাৰেটিভ সোসাইটি ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে ক্ৰেডিট অফিচাৰৰ বিভাগত ব্ৰাঞ্চ অফিচৰ কাৰণে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে অফিচ কোঅৰ্ডিনেটৰ বিভাগত হেড অফিচৰ কাৰণে কোৱালিফিকেশন গ্ৰেজুৱেট উইথ কম্পিউটাৰ নলেজ বিচৰা হৈছে এজ লিমিট 18 পৰা 35 ইয়াৰ্স বিচাৰিছে আৰু এই পোষ্ট কেটাৰ কাৰণে স্যালাৰি নেগেটিবল
এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট সকলে প্ৰিফাৰেড পাই যাব তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিবলৈ তো তেওঁলোকে ইয়াতে যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত আপোনালোকৰ আপডেটেড বায়োডাটা লগতে শিক্ষাগতৰ হতা গোটেই সাৰ্টিফিকেট সমূহ আৰু ইয়াৰ লগতে যিসমূহ আপোনালোকৰ লাগতিয়াল কাগজ সেই কাগজসমূহৰ জেৰক্স কপি জমা দি জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰিও জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 9864489616 এই নম্বৰটোৰ দ্বাৰা WhatsAppত বায়োডাটা সেন্ড কৰিও জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে এটা টেলিফোন নম্বৰ দিয়া হৈছে 03612963 এই নম্বৰটো যোগাযোগ কৰি জব কেটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পয়া অধ্যয়ন সহায়কৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফেকাল্টি পোষ্ট জাতীয় বিদ্যালয় বৰঘাটৰ ফালত এই পোষ্টটো মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে গ্ৰেজুৱেট টিচাৰ বিভাগত এটা পোষ্ট সাবজেক্ট হৈছে সায়েন্স শিক্ষাগতৰ হতাই পোষ্টৰ কাৰণে বেচেলাৰ ডিগ্ৰী বিচাৰিছে আৰু বিএড যিসকলে বিএড কৰিলে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেবলি দিয়া হ'ব সেকেন্ড পোষ্টটো মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট টিচাৰ বিভাগত এটা পোষ্ট সাবজেক্ট পলিটিক্যাল সায়েন্স আৰু এই পোষ্টৰ কাৰণে শিক্ষাগতৰ হতা মাষ্টাৰ ডিগ্ৰী বিচাৰিছে বিএড সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেবলি দিয়া হ'ব এজ লিমিট আপ টু 40 ইয়াৰ্ছলৈকে বিচৰা হৈছে আৰু এই জব কেটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 28 আগষ্টলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলত এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ' হৈতে লগ পাম অহাকালিলৈ